ছত্তিশগড়ত মাওবাদীৰ উগ্ৰপন্থীৰ ওপৰত ভয়ংকৰ আক্ৰমণ আক্ৰমণত বাৰজনকৈ নক্সাল উগ্ৰপন্থী নিহত ছত্তিশগড়ৰ বিজাপুৰত সংঘটিত হৈছে ভয়ংকৰ আক্ৰমণৰ ঘটনা এনকাউণ্টাৰত আহত হৈছে এজন সেনা জোৱান চলিত বৰ্ষত ছত্তিশগড়ত নিহত এশ তিনি নক্সাল উগ্ৰপন্থী ছত্তিশগড়ত নক্সাল উগ্ৰপন্থীৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান অব্যাহত আছে দুই এপ্ৰিলত নিহত হৈছিল তেৰজনকৈ নক্সাল উগ্ৰপন্থী তেৰমে চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন আৰু কিছু সময়ৰ পিছতে অন্ত পৰিব লোকসভা নিৰ্বাচনৰ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ চতুৰ্থ পৰ্যায়ত দেশৰ দহ ৰাজ্যৰ ছয়ানব্বৈটা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা পঁচিছখন আসনৰ বাবে নিৰ্বাচনৰ হোৱাৰ লগতে তেলেংগানাৰ সোতৰটা সমষ্টি উত্তৰ প্ৰদেশৰ তেৰটা সমষ্টি মহাৰাট্টৰ এঘাৰটা সমষ্টি পশ্চিমবংগৰ আঠটা মধ্যপ্ৰদেশৰ আঠটা সমষ্টি বিহাৰৰ পাঁচটা সমষ্টি ঝাৰখণ্ড ওড়িশাৰ চাৰিটাকৈ সমষ্টি আৰু জম্মু কাশ্মীৰৰ এটা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ আৰু চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভি ৱেইট প্ৰাৰ্থীৰ হেভি ৱেইট প্ৰাৰ্থীৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ সিং যাদৱ সমাজবাদী পাৰ্টীৰ মুৰববী অখিলেশ যাদৱে কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অখিলেশ যাদৱৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুৱত পাঠকে দুহেজাৰ ঊনৈছৰ নিৰ্বাচনত সুৱত পাঠকে পৰাস্ত কৰিছিল অখিলেশ পন্নী ডিম্পল যাদৱক একেদৰে ভাগ্য নিৰ্ণয় হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ মহুৱা মৈত্ৰই পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে মহা মৈত্ৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰয় পশ্চিমবংগৰ বেহৰামপুৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী অধীৰ ৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা তৃণমূল নেতা ইউছুফ পাঠান সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থী নিৰ্মল কুমাৰৰ নামো চৰ্চাত আছে বিহাৰৰ বেগুচৰাই সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগন ৰেড্ডীৰ ভগ্নী ৱাই এছ শৰ্মিলাই প্ৰতিদ্বন্দ্বিতা কৰিছে অন্ধ্ৰৰ কাৰাপা সমষ্টিৰ পৰা ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী তথা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰ্জুন মুণ্ডাৰ ঝাৰখণ্ডৰ খুন্তি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰ্জুন মুণ্ডাই পশ্চিমবংগৰ আছানছল সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে তৃণমূল নেতা শ্ৰতুঘ্ন সিনহাই তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থীত্বৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধেৱী লতাই একেদৰে চৰ্চাত থকা প্ৰাৰ্থীৰ মাজত আছে তেলেংগানাৰ কৰিমনগৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বান্দি সঞ্জয় কুমাৰৰ নাম একৈছ দিনৰ বাবে কাৰাগাৰৰ পৰা মুকলি হৈয়ে নিৰ্বাচনী প্ৰচাৰৰ বাবে সাজু হল দিল্লীৰ মুখ্যমন্ত্ৰী তথা আম আদমী পাৰ্টীৰ আহায়ক অৰবিন্দ কেজৰিৱাল নিৰ্বাচনী প্ৰচাৰৰ পূৰ্বে দিল্লীৰ কোণাত পেলেছৰ হনুমান মন্দিৰ দৰ্শন কৰিলে কেজৰিৱালে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান পত্নী সুনীতা কেজৰিৱালক লগত লৈ দৰ্শন কৰিলে হনুমান মন্দিৰ কেজৰিৱালৰ সৈতে হনুমান মন্দিৰত একেলগে দেখা গ'ল আপৰ বহু কৰ্মী আৰু সমৰ্থকক আজি দক্ষিণ দিল্লীত এক বিশাল ৰোড শ্ব'তো অংশগ্ৰহণ কৰিব অৰবিন্দ কেজৰিৱালে লোকসভা নিৰ্বাচনত প্ৰচাৰ চলাবৰ বাবেই উচ্চতম ন্যায়ালয়ত জামিন আবেদন কৰি একৈছ দিনৰ বাবে অন্তৱৰ্তীকালীন জামিন লাভ কৰিছিল তিহাৰ জেলত বন্দী হৈ থকা অৰবিন্দ কেজৰিৱালে आज अचानक मैं आप लोगों के बीच में नहीं तो किसी को उम्मीद नहीं थी कि चुनाव के बीच में मैं जेल से बाहर आ जाऊंगा लेकिन ऊपर बजरंग बली की कृपा है हनुमान जी की कृपा है हम लोगों के ऊपर और चमत्कार हुआ और आज मैं आप लोगों के बीच में हूं दोस्तों हमारी आम आदमी पार्टी एक छोटी सी पार्टी है दो राज्यों के अंदर है अभी 10 साल पुरानी पार्टी है हमारी पार्टी को कुचलने में खत्म करने में प्रधानमंत्री जी ने कोई कसर नहीं छोड़ी एक साथ हमारी पार्टी के चार टॉप के नेता जेल भेज दिए एक साथ अरविंद केजरीवाल मनीष सिसोदिया संजय सिंह सतेंद्र जैन बड़ी बड़ी पार्टियों के अगर चार टॉप के नेता जेल चले जाएं, पार्टी खत्म हो जाती है आम आदमी पार्टी के चार टॉप के नेता इन्होंने जेल भेज दिया उन्होंने सोचा कि पार्टी खत्म हो जाएगी लेकिन ये पार्टी नहीं है ये एक सोच है जितना ये खत्म करना चाहते हैं उतना ये बढ़ती जाती है मैं सुप्रीम कोर्ट का बहुत बहुत शुक्रिया अदा करना चाहता हूं उन्होंने किस दिन दिए हैं एक एक दिन में 24 घंटे हैं मैं एक दिन में 24 में से 36 घंटे काम करूंगा पूरे देश भर में घूमूंगा इस तानाशाही को रोकने के लिए दोस्तों जितनी मेरे अंदर ताकत है मैं मेरा सब कुछ कुर्बान है देश के लिए मेरा तन मन धन सब कुछ कुर्बान है मेरे देश के लिए মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মহানুভৱতা তিতাবৰৰ পিতৃ মাতৃবিহীন তিনিটা কণমানিৰ ভৱিষ্যত সুৰক্ষাৰ বাবে ব্যক্তিগতভাৱে ব্যৱস্থা গ্ৰহণ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই মন্ত্ৰী পীয়ুষ হাজৰিকাই বিগত নিৰ্বাচনৰ প্ৰচাৰৰ বাবে যোৰহাটত থকা সময়ছোৱাতেই তিতাবৰৰ এটা পৰিয়ালৰ দুখ খবৰ বা ঘটনাৰ খবৰ পাইছিল ইতিমধ্যেই মাতৃহীনা তিনিটা কণমানিৰ পিতৃৰ অকাল মৃত্যুৰ খবৰ পায় মন্ত্ৰীগৰাকীয়ে কণমানিকেইটাৰ কাষত থিয় হৈছিল আৰু তাৎক্ষণিকভাৱে কিছু আৰ্থিক সাহায্য প্ৰদান কৰিছিল কিন্তু কণমানিকেইটাৰ চকুলো মন্ত্ৰী হাজৰিকাই পাহৰিব পৰা নাছিল নিৰ্বাচনৰ প্ৰচাৰ পিছত গুৱাহাটীলৈ ঘূৰি আহিয়ে মন্ত্ৰী পীয়ুষ হাজৰিকাই কণমানিকেইটাৰ ভৱিষ্যতৰ কথা চিন্তা কৰি বেংকত তেওঁলোকৰ একাউণ্টত সাত লাখ টকা পোন্ধৰ বছৰলৈ ফিক্স ডিপজিট কৰাৰ ব্যৱস্থা কৰিছে শিশুকেইটাৰ বেংক একাউণ্ট নাছিল যদিও মন্ত্ৰীগৰাকীয়ে জিলা উপায়ুক্তৰ জৰিয়তে একাউণ্ট খুলি টকা জমা কৰাৰ ব্যৱস্থা কৰে মন্ত্ৰীগৰাকীয়ে ফিক্স ডিপজিট কৰা ধনৰ সুদ হিচাপে কণমানিকেইটাই প্ৰতিমাহে নিজৰ একাউণ্টত প্ৰায় তিনি হাজাৰ টকা লাভ কৰিব আৰু পোন্ধৰ বছৰ পিছত জমা ধনখিনি লাভ কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰকাণ্ডত গুলীয়া প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা বনৰক্ষী আৰু চোৰাং চিকাৰীৰ মাজত সংঘৰ্ষ বনৰক্ষীৰ গুলীত নিহত হল এটা দুধৰ্ষ চোৰাং চিকাৰী বনকৰ্মীয়ে উদ্ধাৰ কৰিছে চোৰাং চিকাৰীটোৰ মৃতদেহ মৃত চোৰাং চিকাৰীটোৰ পৰা এটা থ্ৰী ন থ্ৰী ৰাইফল তিনিজাই সজীৱ গুলীসহ দুটা খালী কাৰ্টিজো জব্দ কৰা হৈছে অগৰতলী বনাঞ্চলৰ এৰাসুটি বন শিবিৰত এই গুলীচালনাৰ ঘটনা অগৰতলী বনাঞ্চলত চোৰাং চিকাৰীৰ বিৰুদ্ধে অব্যাহত আছে অভিযান ঘটনাস্থলীৰ পৰা আন কেইবাটাও চোৰাং চিকাৰী পলাই যোৱাৰ সন্দেহ কৰা হৈছে ইন্টিজেন্সত সে পাল কি কোন মানুষ ওরাং শিকারিয়ে ভিত সুমাবলে চেষ্টা করে আছে নদীর ফাল দিয়ে আর যাকি রাতে আমার গোটে টিমস এই বহিলে বহিল এরাহুটি ক্যাম্পর ওস প্রায় তিনটার পর চারিটার বাজার মাজত হে কোনো টর্চ লাইট বা এটা লাইট পালে আমার স্টাফে এইটো এনকাউণ্টাৰ হ'ল আৰু গুলাগুলী হ'ল আমাৰ ষ্টাফেও ৰাউণ্ড ফুটালে এজন মানুহক আমি মানে হেৰি হ'ল এনকাউণ্টাৰ হ'ল বাকীখিনি পলোৱা নিচিনা নামটো পোৱা নাই সেই মানুহজনটো মানে দেখাত মানে অলপ হেৰি লাগি আছে কি বাহিৰৰ পৰা হা মানে হ'ব পাৰে ট্ৰাইবেল টাইপৰ লাগি আছে দেখাত মই এতিয়া দেখি আহিলোঁ ত' ডেফিনেটলি এইটো মানে ইয়াৰ মানে লোকেল নহয় মানে যেন লাগি আছে